আজি মোৰ সখীৰ জন্মদিন। লগতে সখীহঁতৰ গাঁৱত এখনি ভাওনা অনুষ্ঠিত কৰিছে। সেই ভাওনাখনিত সখীয়ে বোলে নাৰদৰ ৰূপত অভিনয় কৰিব। আমি আহি সখীৰ ঘৰ পালোহি আৰু অলপ জিৰণি লৈ সখীক মেকআপ দিবৰ বাবে বন্ধু বিক্ৰমে মেকআপ ৰেডি কৰি ল'লে। এইজনে হৈছে মোৰ সখী, তেখেতৰ নাম হৈছে কিষাণ ডেকা। মেকআপৰ ড্ৰেছ দেখিছে নহয়, আপোনালোকে ভয় নাখাব দেই। তেখেতৰ চুলিকেইডাল দীঘল, সেইবাবেহে মূৰত কাপোৰ এখনকে মেৰিয়াই ল'লে। মই কিন্তু বতাহ তামোল দেখিলে ৰখিবই নোৱাৰোঁ, সেইবাবেহে এখনি খাই ল'লোঁ। সেই সময়তে আকৌ আপেল কেইটুকুৰামান আনি দিলে আৰু এইফালে দেখিছে নহয় আপেলৰ জুতি। নাৰদৰ মেকআপ সম্পূৰ্ণ হৈ গৈছে আৰু কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। এতিয়া আমি ভাত খাই ভাওনালৈ বুলি ওলালোঁ। এয়াই হৈছে ব্ৰহ্মা বিষ্ণু মহেশ্বৰ, তাৰপাছত নাৰদৰ পৰিৱেশন, মানে মোৰ সখী। ভাওনা চাই বন্ধু বিক্ৰম, পাৰ্থ আৰু মই ঘৰ পালোহি। বৰ্তমান ঘৰ পালোহি, নেক্সট ভিডিঅ'ত আকৌ লগ পোৱাৰ আশাৰে আজিলৈ ইমানেই আছিলে। বাই বাই।